Shreemoyee, powered by Deepalaric Beauty Clinic in association with Wahida and Padma Doi. অসমীয়া দেখাৰ কথা আছে নৈৰ সমান ববকুণ আইৰ সমান হবকুণ সঁচাকৈ মাতৃ মমতাৰ কথা যুগ যুগ ধৰি বৰ্ণনা কৰি থকা হৈছে মা কেতিয়াও সলনি হ'ব নোৱাৰে কেতিয়াও সলনি হ'ব নোৱাৰে মাতৃ মমতা There's a new superhero that's come into town She's the best and the bravest that's ever been found She's smart and she's funny She's got talents galore She takes care of everything and then does some more. She's strong and she's speedy. She's really the bomb. The kids have been calling her the super mom. Arambhonite apnalokok dekhuabo loisu matrir upor jugut kara ek bishesh protibedon. Ma এটা মাত্র শব্দ নহয় ই এক আবেগ এটা ঐশ্বরিক হত্যা যুগে যুগে এটা মাত্র শব্দই আলোড়িত আবেগিক কৰি আহিছে সমগ্র নারী সমাজক মাতৃত্ব অতুলনীয় অনন্য প্রতিগৰাকী নারীৰে এটা গোপন আকাঙ্ক্ষা থাকে মাতৃত্বৰ গৰ্বেৰে গৰ্বিত হোৱা মা এই মাতহাৰ শুনিবলৈ বিশ্বৰ প্ৰতিগৰাকী নাৰীয়ে এটা সময়ত ব্যাকুল হৈ পৰে মাতৃত্বৰ মাজত এগৰাকী নাৰীয়ে বিচাৰি পায় জীৱনৰ মাধুৰ্য জীৱনৰ চিৰন্তন সত্য আৰু সৌন্দৰ্য যুগে যুগে পূজিত হৈ আহিছে মাতৃ মাতৃত্বক লৈ নিৰ্মাণ কৰা হৈছে অজস্ৰ ছবি গোৱা হৈছে অজস্ৰ গীত মাতৃৰ মৰম মাতৃৰ উদাৰতা মাতৃৰ ত্যাগ তুলনা কৰা নাযায় এই ত্যাগ আৰু সৰগহনা বিশালতাৰ বাবে যুগে যুগে বন্দিত হৈ আহিছে মাতৃত্ব আমাৰ মাজতো দেখা যায় প্ৰকৃতাৰ্থত মাতৃত্বৰ গৰ্বেৰে ধন্য হোৱা বহু নাৰী সন্তান জন্ম দি মাতৃত্বৰ অধিকাৰী হোৱাই নহয় শিক্ষা দীক্ষা আৰু সাংস্কৃতিক চেতনাৰে সন্তানক প্ৰতিষ্ঠিত কৰাই প্ৰকৃতাৰ্থতে সফল মাতৃৰ গৰ্ব অৰ্জন কৰিছে এইসকল নাৰীয়ে এনে বহু নাৰী আমাৰ মাজত আছে যিসকলৰ ত্যাগৰ বাবে সমাজে পাইছে একো একোজন সফল ব্যক্তি মহাত্মা গান্ধীৰ পৰা জৱাহৰলাল নেহৰু বৰাক ওবামাৰ পৰা নৰেন্দ্ৰ মোদী শ্ৰীদেৱীৰ পৰা দীপিকা পাডুকন লতা মংগেশকাৰৰ পৰা শ্ৰেয়া ঘোষাললৈ এই বহু খ্যাতনামা সফল পুৰুষ মহিলাৰ আঁৰত আছে বহু সফল সাধাৰণ নাৰী মাতৃ হয় এখন সুস্থ সবল সমাজ গঢ় লৈ উঠে এগৰাকী মাকৰ কাষৰ পৰাই আজি মাতৃ দিৱসত আমিও সশ্ৰদ্ধাৰে স্মৰণ কৰিছো সেইসকল মাতৃক যিসকলৰ ত্যাগৰ বাবে সমাজে লাভ কৰিছে সফল আৰু যোগ্য পুৰুষ নাৰী সঁচাকৈ ধন্য নাৰী জাতি আজিৰ নাৰীক ক'ব পাৰি ছুপাৰ মম আজিৰ নাৰীৰ আছে ছুপাৰ পাৱাৰ Love you, Mama. Love you.
আপোনালোকে দেখিবলৈ পাইছে আজি মাদার্স ডে আৰু তাৰ উপলক্ষে কিণ্ডাৰ কেসেল স্কুলত আয়োজন কৰা হৈছে। আপোনালোকে দেখিছে কনকন লৰা ছোৱালীসকলে খুব ধুনীয়াকৈ সাজি কাচি আহিছে, নিজৰ মাকৰ বাবে নিজৰ হাতেৰে তৈয়াৰ কৰা গিফ্ট দিছে, তেওঁলোকে ডান্স কৰিছে, গান গাইছে, খুব সুন্দৰ পৰিৱেশ এটা ক্ৰিয়েট হৈছে, এয়া আপোনালোকে দেখিবলৈ পাইছে। Forward to more of their activities and the ramp walk and all which we are going to conduct very soon. We are very much thankful for our beloved parents who have constantly supported us and given us their feedbacks. In a year we have approached more than 70 students, so it's a good track record being a preschool, and looking forward to have some more students in the next time. We would also like to thank News 18 for the coverage. Thank you so much for coming. Thank you for your initiative, ma'am. ষ্টেজত দেখা পাইছে কিছুমানে কান্দিছে, ভয় কৰিছে একদম কণকণ, একেবাৰে সৰু সৰু ল'ৰা ছোৱালীবিলাকে আহিছে এইবাৰ পাৰফৰ্মেঞ্চ কৰিবলৈ। কিছুমানে খুব ফূৰ্তি কৰিছে, কিছুমানে কান্দিছে, খুব মৰম লগা দৃশ্য। Divya Siotia, I've become a super mom. I'm a mom of twinnies. It's difficult to dress up like this, but I wanted to be bold and daring. Thank you. Thank you. That was so sweet of you. Thank you. প্ৰতিগৰাকী মাতৃ হৈ আহিছে ছুপাৰ মাম, ছুপাৰ কিডৰ ছুপাৰ মাম দৃশ্য দেখিবলৈ পোৱা গৈছে। আৰু এটা কথা, স্কুলখনত খুব ধুনীয়া ধুনীয়াকৈ থাকে, সকলোৱে মিছবিলাক ধুনীয়াকৈ থাকে, কাৰণে ষ্টুডেণ্টবিলাকেও ভাল পায়, খুব এনজয় কৰে ইয়াত পঢ়ি। মাকবিলাকে ৰেম্পত উঠিব, ৰেম্প ৱক আছে মাকৰ, আৰু লগত মেবি তেওঁলোকৰ সন্তানটো থাকিব। Thank you.
আপোনালোকে দেখি আছে এইটো ছেকেণ্ড ৰাউণ্ড হৈ আছে মাকবিলাকে নিজৰ সন্তানৰ সৈতে এনেকৈ আহিছে আৰু ময়ো আগবাঢ়ি আহিছোঁ আৰ্না হেল্ল' কোৱা হেল্ল' মই আৰ্নাৰ লগত এনেকৈ আহিছোঁ দেখিছে আৰু সকলো মাক এনেকৈ আহিছে আৰু বহুতো ৰেডি হৈ আছে আৰু এটা ৰাউণ্ড বাকী আছে আমি সেইটোও চাম এতিয়া To honor you with the crown and the gift hamper. Thank you, ma'am. Congratulations. Congratulations. আজি কিন্দ্ৰা কেচেল স্কুলত আয়োজন কৰা হৈছে মাদাৰ্ছ ডে উপলক্ষে বিশেষ আয়োজন ইয়াত কণমানি ল'ৰা ছোৱালীবিলাকক দেখিবলৈ পাইছে ডান্স কৰিছে গান গাইছে আৰু মাকক উইচ কৰিছে লাভ ইউ মামা সঁচাকৈ আজিৰ মামা এগৰাকী ছুপাৰ মাম এগৰাকী স্মাৰ্ট মাম আজি প্ৰত্যেকজন শিশুৱে জানে মাকে সব জানে মাকৰ ওপৰত আছে গভীৰ বিশ্বাস আৰু তাকে আপোনালোকে দেখিবলৈ পাইছে এই স্কুলখনৰ এই পৰিৱেশটোত লৈ যাব বিচাৰিছোঁ ডিজাইনাৰ লেখাৰ ওচৰলৈ মাক আৰু ডটাৰক লৈ পেলাই মামা এণ্ড ডটাৰক লৈ খুব ধুনীয়া কিছুমান ডিজাইনাৰ কালেকশ্যন কৰিছে ছেইম ছেইম ড্ৰেছত আপোনালোকে চাইও খুব ভাল পাব লগত আছে অনিশা অনিশা একদম লাকি মম আৰু যিহেতু অনিশা তিনিগৰাকীয়ে ছোৱালী আৰু যেতিয়া মই অনিশাক প্ৰথম লগ পাইছিলোঁ তেতিয়া মই কৈছিলোঁ হাউ ব্লেছড ইউ আৰ যেট এগৰাকী আমি ছোৱালী আশা কৰোঁ কিন্তু তুমি তিনিগৰাকী ছোৱালী সন্তানৰ মাতৃ অনিশাৰ কাৰণে মই যিটো ড্ৰেছ ডিজাইন কৰিছোঁ সেইটো য়েল্ল' আৰু লাইট পাৰ্পল কালাৰ দিছোঁ আৰু খুব ব্ৰাইট কালাৰটো আৰু মই অনিশা ড্ৰেছটোত কেনেকুৱা ডিজাইন আছে ইয়াতে সৰু সৰু ডিফাৰেণ্ট ডিফাৰেণ্ট কালাৰ্ছ অফ বাৰ্ডৰ পিকচাৰ্ছ আছে আৰু এই বাৰ্ডছবিলাক চব মানে উৰি যোৱা তো অনিশাৰ মনটো তাইৰ লগত মই কথা পাতি পাইছোঁ যে চি তাইৰ মনটো তেনেকুৱা একদম খোলা আৰু তেওঁৰ ছোৱালীখিনিক লৈ পেলাই যে তিনিজনী ছোৱালীয়ে ডিফাৰেণ্ট ডিফাৰেণ্ট ফিল্ডত নিজৰ নিজৰ নাম কৰক চি উইচ অন ডেট ৱে আৰু অনিশাই এতিয়া তেওঁক চিনাকি কৰি দিব তেওঁ কন্যা সন্তানৰ কাৰ কাৰ নামকেইটা কৈ যোৱা অনিশা I'm very lucky that I have three daughters and my elder daughter is Shreya my middle one is Piyushi and she is Aradhya আৰাধ্যা ইমান ধুনীয়া ধুনীয়া নামকেইটা গোটেইকেইটাই আৰু মই সেইকাৰণে থিমটো এইটোলৈ কৈছোঁ তাইৰ লগত কথা পাতি পেলাই বিচাৰি নহয় মই বাৰ্ডছ দিওঁ কাৰণ বাৰ্ডছটো সদায় ফ্লাই আৰু তাইৰ লগত কথা পাতি তাইৰ সেইটোৱে বিচাৰিছে যে তেহেঁতি নিজৰ যি কৰে এনেকুৱা কোনো বাধা নাই তেওঁলোকে যি যি ফিল্ডত যাব খোজে যা কিন্তু যিয়ে কৰে তেওঁ বেষ্ট কৰে যেনেকৈ স্কাই ইজ ন' লিমিট ন' লিমিট ফৰ ডেম চ' এনেকুৱা ধৰণৰ এটা কনচেপ্ট লৈ পেলাই কৰিছোঁ আৰু খুবেই মৰম লাগিছে চবতকৈতো ক'ব লাগিব একদম টিকলু আজি আছে আমাৰ লগত ৰাতি পৰা আৰু ছি ইজ এ ভেৰি স্মলেষ্ট আৰু কিউট চবতকৈ বেবি আৰু মই খুব হেপ্পী যে এনেকুৱা এটা কনচেপ্টত মই চবতকৈ এজনী অকণমানি মৰম লগা মানে বাচ্চা মোৰ গ্ৰুপত পাইছোঁ আৰু আমি চবেই খুব এনজয় কৰি আছোঁ এইটো থিমটো লৈ পেলাই আৰু ভাবোঁ আপোনালোকেও খুব ভাল পাব চাই পেলাই এতিয়া মোৰ লগত আছে আপোনালোকৰ সকলোৰে পৰিচিত বিউটি এক্সপাৰ্ট
মালা মহন্ত আৰু তেখেতৰ ছোৱালী মোমা আৰু খুব মৰম লাগিছে মোমাক মালাবাগটো সদায় ধুনীয়া লাগে কিন্তু আজি মোমাক একেলগে স্ক্ৰীণত দেখিছোঁ সকলোৱে ভাল পাব দেখি পেলাই আৰু মালাবাৰ যিহেতু আপোনালোকে সদায় যিহেতু শ্ব'বিলাকত দেখে অকণমান ইণ্ডিয়ান লুক এটা দেখে চ' মই অকণমান বেলেগ এটা গেটআপত আজি দেখাবলৈ চেষ্টা কৰিছোঁ চ' এইটো এটা ওৱান পিচ ফ্ৰক দিছোঁ মোমাকো ঠিক তেনেকুৱা ধৰণে কৈছোঁ খালি ড্ৰেছটোত যিবিলাক ডিজাইনছ কৰা আছে এগৰাকী ৱমেনক ৰিপ্ৰেজেণ্ট কৰিছে আৰু আমি সকলোৱে জানো তেওঁ বিউটি গোটেই ফিল্ডত যিখিনি কৰিছে যিখিনি অৱদান আছে সেইখিনি আমি সকলোৱে খুব এপ্ৰিচিয়েট কৰিবলগীয়া আজি যোনটো ড্ৰেছ দিছোঁ ড্ৰেছটোত আপোনালোকে দেখিছে এগৰাকী ৱমেনৰ ডিফাৰেণ্ট ডিফাৰেণ্ট লাইফ ষ্টাইলত এগৰাকী ৱমেনে কেনেকৈ ঘৰ এখন চলায় তাৰপিছতে তেওঁ নিজেও ডিজাইন নিজেও নিজকে ধুনীয়া কৰি ৰাখি পেলাই এটা পাৰ্টিত যায় তাৰোপৰি ঘৰখন ল'ৰা ছোৱালী নীট গীত এই সকলোখিনি কাম কৰে এগৰাকী ৱমেনে গোটেইখিনি বেলেঞ্চ কৰি পেলাই কৰে আৰু তাৰে প্ৰতিফলিত কৰি পেলাই আজি এই ড্ৰেছটো বনাইছোঁ মই ভাবোঁ আপোনালোকে দেখি ভাল লাগিব আৰু মালাবায়েও চাগে পিন্ধি পেলাই ভাল পাইছে ড্ৰেছটো আৰু মোমাকো খুব ধুনীয়া লাগিছে আৰু থেংক ইউ এনেকুৱা এটা অনুষ্ঠানত মোক সহযোগ কৰাৰ বাবে বহুত বহুত ধন্যবাদ এইবাৰ আপোনালোকক লৈ যাব বিচাৰিছোঁ এগৰাকী মাতৃৰ ওচৰলৈ এগৰাকী জনপ্ৰিয় কণ্ঠশিল্পী আপোনালোকৰ সকলোৰে চিনাকি চায়নিকা ভূঞাৰ ওচৰলৈ হেল্ল' চায়নিকা হেল্ল' কি খবৰ জ্ঞান ভাল বহু দিনৰ পিছত তোমাক লগ পাইছোঁ বহুত ভাল লাগিছে মোৰো ভাল লাগিছে স্বাগতম জনাইছোঁ ধন্যবাদ আৰু প্ৰথমতে হেপী মাডাৰ্ছ ডে তোমালৈ যাচিলোঁ মই হেপী মাডাৰ্ছ ডে থেংক ইউ আজি যিহেতু মাডাৰ্ছ ডে তুমি এগৰাকী মাতৃ আৰু এটা কথা মা যিটো শব্দ প্ৰতিগৰাকী মহিলাই শুনিব বিচাৰে নহয় জানো মা শব্দটো চবেই এইটো নাপায় আচলতে মা হ'বলৈ এইটো হ'বলৈ হ'লে এটা বহুত মানে ভাগ্যৰ ফলত মাক এটা মানে হ'বলৈ পায় আৰু আৰু ছোৱালীৰ জীৱনটো এটা বেলেগ তাৰপিছতে বিয়া হোৱাৰ পিছত জীৱন এটা বেলেগ হয় তাৰপিছত যেতিয়া মাক হওঁ তেতিয়া আৰু এটা বেলেগ এটা হৈ যাওঁ গতিকে মাক হোৱাটো এটা সৌভাগ্যৰ কথা এটা মানে এতিয়া তোমাৰো যেনেকুৱা কেৰিয়াৰত তোমাৰ এটা ব্ৰেক আহি গৈছিলে তাৰপিছত তুমি এতিয়া অকণমান ডাঙৰ হৈছে এতিয়া কেইবছৰ হৈছে এতিয়া তাৰ 7 বছৰ হৈছে তাৰ ক্লাছ 1 পাইছে আৰু এতিয়া মোৰ নিজৰ কাম তাৰ লগতে তাৰখিনিৰ লগতে মই আকৌ মোৰ নিজৰ কামত মই যাব পৰা হৈছোঁ এতিয়া সি বুজা হৈছে মই সেইটোৱে আৰু যাতে আকৌ অলপমান আৰু আগবাঢ়িব পাৰোঁ কিন্তু টাইমটোতো থাকিবই সদায় মাকৰ কামখিনি কৰিবই লাগিব যিমান কাম থাকিলেও আৰু দেউতাকৰ কামটো বা মাকে কৰিব নোৱাৰে কেতিয়াও গতিকে দেউতাকৰ কামবোৰ সদায় বাহিৰত থাকে গতিকে ঘৰৰ যিবোৰ কাম থাকে সদায় ল'ৰা ছোৱালীৰ লগতে থাকে আৰু ভালো লাগে নিজৰ কাম আগবাঢ়ে কেতিয়াবা এনেকুৱা পৰ্যায় হয় কেতিয়াবা আধা কাম বাদ দি পেলাই মই আকৌ ষ্টুডিঅ'ত যাব লগা হয় আকৌ আহি আকৌ কৰিব লগা হয় বহুত কষ্ট হয় কিন্তু ভাল লাগে সেইটো হয় কিন্তু সেইটো হয় কিন্তু আৰু আজিকালি ল'ৰা ছোৱালীবিলাকে তেনেকুৱাই বিচাৰে তেনেকুৱা বিচাৰে ছুপাৰ মাৰ থাকক হয় কিন্তু হয় সঁচাকে তুমিওতো মা নিজৰ প্ৰতিগৰাকী মহিলাই ওলাই কামৰ কাৰণে সকলোৱে ব্যস্ত হৈ থাকিব লগা হয় আৰু তাৰ মাজত আৰু এটা কথা সুধোঁ তুমি এতিয়া কিহত ব্যস্ত আছা এতিয়া ধৰ শ্ব'বিলাক চলি আছে মোৰ শ্ব'বোৰ শেষ হোৱাই নাই এতিয়ালৈকে এগৰাকী ছিংগাৰ হয় ছিংগাৰৰ ওচৰলৈ আহিছোঁ আৰু যদি গান নুশুনো এইটোতো ভাল নালাগিব এতিয়া এই মুহূৰ্তত কি গাম বাৰু আৰু শ্ব' কৰি পেলাই মাতটো একেবাৰে বহি আছে মাত একেবাৰে ভাল নাই জেতুকাৰ পাতৰ দৰে খুব ধুনীয়া গান এটা গাইছিলোঁ এই মানে কি ধৰা মাকক গাবলৈ দিছিলে গানটো ভিডিঅ'টো সেই গানটো অকণমান গাইছোঁ মই হাই তোৰে চৰণ তলত হাই তোৰে চৰণ তলত কাজলি বকুল আনি থাপনা পাতিলো আহি যতনেরে আরো আবেগেরে নানাহি দিলো যাসি আই তোরে সরম তেনেকুৱা ধৰণৰ গানটো আছিলে গানটো আচলতে সেই মানে ছোৱালীজনীয়ে মাকক গাবলৈ দিয়ে তাৰমানে যিখন চিনেমা আৰু মহৰ্ষি বিদ্যা মন্দিৰ তুমি কৃষ্ণানুজে বুলি ক'লা এইমাত্ৰ মোক এটা হাত দিয়া আজি মাদ্ৰাছ দিয়ে মাক ক'লা লাভ ইউ বুলি কলা কৈ দিয়া কি তাতে কৈ দিয়া
ঋতু বৰুৱা এগৰাকী শিক্ষয়িত্ৰী এগৰাকী মাতৃ আৰু চাইনিকাৰ মুখত শুনিছিলোঁ আপোনাৰ কথা কৈছিলে আৰু এটা কথা ঋতু বৰুৱা কিন্তু সকলোৱে জানে পাৰমিতা বৰুৱা হিচাপে নহয় জানো ক'ত কৰে আজি প্ৰায় 20 বছৰে মোৰ তাতে চাকৰি পোৱা আৰু খুবেই ভাল লাগে ল'ৰা ছোৱালী পঢ়াই তাতে মানে কৰি আছোঁ আৰু যিমান পাৰোঁ এতিয়া আগবঢ়াই যাম বুলি ভাবিছোঁ তেনেকৈ এগৰাকী ব্যস্ত মাতৃ ক'ব লাগিব আৰু আজি যিহেতু মাদাৰ্ছ ডে প্ৰথমতে শুভেচ্ছা জনাইছোঁ হেপী মাদাৰ্ছ ডে মই ভাবিছোঁ যে সকলো মাতৃসকলক মোৰ ফালৰ পৰা সেৱা আৰু পুৰুষতকে মহিলা কিন্তু বেছি কাম কৰে মই ভাবিছো আৰু কাৰণ যিসকল চাকৰি কৰে তেওঁলোকে চাকৰি কৰাৰ জৰিয়তে তাৰমানে কি ধৰা ঘৰত ডিউটি থাকে ধৰা বোৱাৰী ডিউটি থাকে তাৰপিছতে ইফালে মাকৰ ডিউটি থাকে লগতে আকৌ পত্নী ডিউটিটো থাকে সকলোখিনি চব যেন ৱাইফৰ ওপৰতে ডিপেণ্ড হয় বাচ্ছাটো সদায় মাকৰ ওপৰত হয় হাজবেণ্ড ৱাইফৰ ওপৰত হয় মানে আল্টিমেটলি গোটেই আৰু চাইনিকাৰ এতিয়া খুব উৎপাত হৈ আছে কি নাম আছিলে ক্ৰিছ কোৱা নামটো কোৱা বহুত মানে ভোক লাগিছে ন মই শুনি আছো ভোক লাগিছে বুলি কৈ আছা কি খাব মন গৈছে মায়ে তোমাৰ কাৰণে কি বনায় কি বনাই দিয়ে মাই এতিয়া মাত নাই কিবা এটা সুধিলে মাত নাই কৈ আছা নহয় ভোক লাগিছে ভোক লাগিছে এতিয়া ঠিক আছে মায়ে তোমাৰ কাৰণে এটা বনাই খুৱাব কি বনাবা চাইনিকা তাৰ কাৰণে কি খাই ভাল পায় কি খাবা ৰবা ৰবা লৈ নাযাবা আমিও যাম তোমালোকে কি বনাবা আমিও চাম আমিও খাম খুৱাবা চেণ্ডউইচ খাম খোৱা চেণ্ডউইচ খাবা চেণ্ডউইচ খাবা মোক দিবা নে নাই মোক দিবা নে নাই চেণ্ডউইচ দিবা নে নাই ময়ো খাম কিন্তু দেই তোমাৰ মায়ে বনোৱা চেণ্ডউইচ ময়ো খাম কিন্তু দেই যিহেতু আৰু ই চেণ্ডউইচে খাই ভাল পায় গতিকে সেইটোকে বনাই খোৱা আৰু আমিওতো আৰু কিনিব পাই প্ৰথমতে যিখিনি সময় পাওঁ সেইখিনি নিজে বনাই খুৱাই থাকোঁ আৰু নিজে বনোৱাই খোৱাটো বেছি মজা ৰাতিপুৱাটো ইমান সময় নহয় কম সময়ৰ ভিতৰত যিখিনি পাৰোঁ আৰু সেইখিনি দিওঁ মানে বনাই ইচ কি কি ভাল পোৱা কোৱা আকৌ তুমি কি কি খাই ভাল পোৱা মাৰ হাতেৰে চাওমিন আৰু চেণ্ডউইচ চেণ্ডউইচ আৰু আকৌ আৰু কি ভাল পোৱা কোৱা মায়ে আকৌ কি ভাল বনাই কোৱা তিয় ভাল বনাই মই আজিহে গম পাইছোঁ মামাই তিয় বনাব জানে বুলি তোমাৰ মায়ে তিয় খুব ভাল পায় গাজৰ খুব ভাল পায় কেঁচা ভাল পোৱা মই ভাবিছোঁ মায়ে বনাইছে এইটো কেঁচা বস্তুবোৰ খাই খুবেই ভাল পায় কাৰ লগত বেছি কথা পাতা নাম নাজানা তোমাৰ মিছৰ নামটো কোৱাচোন মিছেও কোৱা নাই তুমি সুধিবা মিছৰ নামটো সুধি আহিবা চেণ্ডউইচ বনাই দিলে মায়ে বা অঁ পুৰা খাব লাগিছিলে সেইটো খাবা ফাৰ্ষ্ট এইটো খাই লোৱা ছেকেণ্ড সেইটো খাবা আচলতে কি হয় মই যেতিয়া বিয়া হৈছিলোঁ 2008ত মোৰ 4 বছৰ বাচ্ছা হোৱা নাছিলে মোৰ অলপ কিবা প্ৰব্লেম এটা আছিলে আৰু সেইটো কাৰণে মোৰ 4টা বাচ্ছা মোৰ বেয়া হৈ গৈছে আৰু কিয় শ্ব' কৰি থাকোঁ
শ্ব'ৰ মাজতে মোৰ তিনিটা বাচ্চা মোৰ বেয়া হৈ গৈছে। গতিকে পাঁচ নম্বৰ বাচ্চাটো হৈছে ক্ৰিছ, আৰু ক্ৰিছক মই কিমান ভাগ্যৰ ফলত পাইছোঁ মই নাজানো, হয়তো চাগে মই মাক হোৱাৰ এইটো সপোন আছিলে, সেইটো কাৰণে মই তাক পাইছোঁ। আৰু ইয়াক পোৱাৰ পিছতে মোৰ মানুহজনেই সলনি হৈ গৈছোঁ আচলতে, আৰু বহুত কিবাকিবি ধৰা মনত খুব দুখ লাগি আছিলে। আৰু যেতিয়া ঘৰলৈ আহোঁ তাৰমানে কি ল'ৰা মানে বাচ্চাটোক দেখাৰ পিছতে চব পাহৰি যাওঁ, আৰু মোৰ যিবোৰ ধৰা সপোন আছিলে সেই সপোনবোৰ মানে কি ইজি হৈ যায় তাৰমানে। গতিকে কি ক'ম আৰু, মানে মাক হোৱাৰ সপোন এটা আছিলে, গতিকে সেইটো হ'লোঁ, গতিকে নিজৰ কামত আগবাঢ়িলোঁ। এতিয়া মোৰ কৰ্তব্য ল'ৰাটোক কিমানখিনি আগবাঢ়ি নিব পাৰোঁ যাতে মোৰ নিচিনা মইতো সদায় কি বুলি কয়, মই যিহেতু এজন আৰ্টিষ্ট আৰু সদায় মই আৰ্টিষ্টটো সদায় তাৰ আগত থাকিব, আৰু সেইকাৰণে মই যেতিয়া মই ৰিয়াজ কৰি থাকোঁ আৰু তাকো মই বহাওঁ, আৰু সিও তেতিয়া গায় সি চাৰে গামা পূৰা আছে, তাৰ পূৰা আছে, আৰু গান গায়। তাৰপিছতে ডান্স কৰিব, এটা ডান্স কৰিবা দে দে দেখাই দে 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 কৰা কৰা ধুনীয়াকৈ কৰা দিয়া, মই মই চাই আছোঁ, ধুনীয়াকৈ কৰি দিয়া, কৰা এইবাৰ বিপিন দাই মোৰ কাৰণে গান এটা লিখিছিলে, বিপিন দাই খুব ধুনীয়া গান এটা লিখিছিলে, আমাৰ যি বোলে মিঠি গুটি ধৰা মিঠি গুটিক লৈ পেলাই গান এটা লিখিছিলে, সেই গীতটোৱে অকণমান গাইছো দিয়া। হে দোকানো জেকজনী জাননে মাজনী কেনেকৈ ধুনীয়া হ'ল, কেনেকৈ ধুনীয়া হ'ল, হে পংকজ পাঠকে ঐ মেটি গুটি খুৱালে, হে পংকজ পাঠকে ঐ মেটি গুটি খুৱালে, ঐ তেজে ফাটি ফুটি হে গ'ল মাজনী তেনেকৈয়ে ধুনীয়া, তেনেকৈয়ে ধুনীয়া হ'ল। ঐ দেহি ঐ আগতে আছিলোঁ, অ দেহা শীতলি ঐ পিতলি, ঐ শীতলি ঐ পিতলি, এ তেললে পিছলি, তেললে পিছলি পৰ।